উত্তৰ পূবৰ স্বাস্থ্য খণ্ডৰ চিনাকি নাম, সকলো স্তৰৰ মাজত তেওঁৰ জনপ্ৰিয়তা। প্ৰায় শতকৰা 70% ৰোগ নোহোৱাকৈ ৰাখিব পাৰি যদি আমি গাঁৱৰ সাধাৰণ মানুহক স্বাস্থ্য ৰক্ষাৰ নীতি নিয়মবিলাক শিকাই দিওঁ। প্ৰিভেনশ্যন ইজ অলৱেজ বেটাৰ দেন কিয়'ৰ। ডক্টৰ নোমল চন্দ্ৰ বৰাৰ সংগ্ৰামী জীৱনৰ কথা। আমি যদি ধৰি লওঁ যে অসমত 1,00,000 বিচনা লাগিব, 1,00,000 বিচনা একজেক্টলি, গতিকে 10,00,000 নিযুক্তিৰ সম্ভাৱনা, 1,000,000 জব ক্ৰিয়েট হ'ব পাৰে। আমি মানে মোটামুটিকৈ ক'বলৈ গ'লে অসমৰ যি নিবনুৱাৰ সংখ্যা তাৰ প্ৰায় 40-50%, একজেক্টলি, অকল এটা চেক্টৰ, এটা চেক্টৰতে হৈ যাব। তেওঁৰ সাধনা নতুন প্ৰজন্মৰ প্ৰেৰণা। বৰ হাৰ্ড ৱৰ্কিং, গতিকে আপুনি মেটছ কৰিব পাৰেনে? চেষ্টা চলাই থাকোঁ সদায়। কি কয়? মই সোধা নাই মানে তেওঁক তেনেকৈ কিমান পাৰিছোঁ কিমান নাই পাৰা, বাট চেষ্টা চলাই থাকোঁ সদায়। পৰাগমণি আদিত্যৰ সৈতে ব্যক্তি ব্যতিক্ৰম। দেউতা আমাৰ পৰা সেইটোৱে শিকোঁ যে কেনেকৈ ৰিয়েক্ট নকৰি ৰেচপণ্ড কৰিব পাৰি। আজি সন্ধিয়া 7:50 এ গুড ডক্টৰ ট্ৰিট দ্য ডিজিজ বাট এ গ্ৰেট ডক্টৰ ট্ৰিট দ্য পাৰ্চন এজ এ হোল।